বিৰতি পিছত পুনৰ স্বাগতম আপুনি চাই আছে গুড মৰ্নিং 18 সত্ৰনগৰী বৰপেটাৰ আকাশে বতাহে এতিয়া কেৱল হোলী গীতৰ লহৰ আৰম্ভ হ'ল শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ দৌল মহোৎসৱৰ প্ৰথম দিনা বহ্নোৎসৱ বা গোন্ধ যাত্ৰা প্ৰথম দিনাই দৌল মহোৎসৱত ভিৰ কৰিলে ভিন্ন প্ৰান্তৰ ভক্ত আৰু দৰ্শনাৰ্থীসকলে বিয়লি মণিকূট গৃহত থকা দৌল গোবিন্দ মহাপ্ৰভু আৰু কলীয়া ঠাকুৰ গোসাঁই সত্ৰৰ ৰীতি পৰম্পৰা অনুসৰি সত্ৰৰ মঠৰ চোতাললৈ উলিয়াই আনি সম্পন্ন কৰা হয় অধিবাস অধিবাস সম্পন্ন কৰাৰ পাছতেই দৌল গোবিন্দ মহাপ্ৰভু আৰু কলীয়া ঠাকুৰ গোসাঁইক সত্ৰৰ টোপৰ চোতালত সজা মেজিৰ জুই পুৱাবলৈ লৈ যোৱা হয় টোপৰ চোতালত সজা মেজিৰ চৌপাশে সাতবাৰ প্ৰদক্ষিণ কৰোৱাই দুয়োজনা গোসাঁইক যোগমোহন গৃহলৈ নিয়া হয় আৰু যোগমোহন গৃহত ৰখা গোসাঁইক নক্ষত্ৰ ক্ষণ গণনা অনুসৰি নিশা প্ৰায় 12 বজাত দৌলগৃহৰ 7টা চিৰিক 7বাৰ প্ৰদক্ষিণ কৰাই দৌলগৃহৰ চোতালতে গোসাঁইক আৰোহণ কৰোৱা হয় গোন্ধ যাত্ৰা উপলক্ষে আজি সত্ৰৰ চোতালত বৰপেটাৰ স্বকীয় আতচবাজী প্ৰদৰ্শন কৰা হয় বৰপেটাৰ থলুৱা কাৰিকৰসকলে প্ৰস্তুত কৰা আতচবাজীৰ ৰং বিৰঙী পোহৰত উদ্ভাসিত হৈ উঠিল সত্ৰৰ কীৰ্তনঘৰ চৌপাশ আতচবাজীৰ লগতে বৰপেটাৰ দৌল মহোৎসৱৰ প্ৰাচীন পৰম্পৰা অনুসৰি ফানুচ উৰুৱা হয় ইফালে হেপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ এমাহ বাকী থকা অৱস্থাত শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত জাতীয় সাংস্কৃতিক বৰভেটি অসম নামৰ সাংস্কৃতিক অনুষ্ঠানটোৱে অনুষ্ঠিত কৰিছে বিহু নাচৰ কৰ্মশালা বহু সংখ্যক শিশু যুৱতীয়ে অংশগ্ৰহণ কৰা এই কৰ্মশালাত ঢোলৰ চাপৰত কঁকাল ভাঙি নাচিবলৈ তেওঁলোকক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে ঢোলৰ চাপৰত কঁপিছে বৰ্ডিং খেলপথাৰ আগবঢ়াইছো আমাৰ শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈয়ে যুগুত কৰা প্ৰতিবেদন মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ বৰ্ডিং খেলপথাৰত ইয়াত সাংস্কৃতিক বৰ অসমৰ উদ্যোগত বৰভেটি উদ্যোগত ইয়াত মই কেমেৰাপাৰ্চনক দেখুৱাইছোঁ ইয়াত বিহু কৰ্মশালা অনুষ্ঠিত কৰা হৈছে আৰু বহু সংখ্যক ইয়াত কণ কণ নাচনীক লৈ ইয়াত বিহু কৰ্মশালা ইয়াত অনুষ্ঠিত কৰিছে ঢোলৰ সেৱত ইয়াত ঘুম ঘুমনিত ইয়াত এক উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে এয়া হৈছে শিৱসাগৰৰ বৰ্ডিং খেলপথাৰৰ দৃশ্য মই ইয়াত পোনপ্ৰথমে ইয়াত উদ্যোক্তাসকল আছে উদ্যোক্তাসকলৰ ওচৰলৈ যাব বিচাৰিছোঁ আমাৰ প্ৰথমে সৰ্বপ্ৰথমে জাতীয় বৰবেটী অসমক তেওঁলোকক আমি নমস্কাৰ জনাইছোঁ কাৰণ তেওঁলোকে ইমান যান্ত্ৰিকতাৰ মাজতো আজি তেওঁলোকে ইয়াত এই বৰ্ডিং ফিল্ড খেলপথাৰ আজি আপোনাৰ কমে 7দিনীয়া কৰ্মশালা অনুষ্ঠান অনুষ্ঠিত কৰিছে এই অনুষ্ঠান বৰ্তমান আমাৰ ইয়াত চলি আছে আৰু খুব সুন্দৰকৈ ল'ৰা ছোৱালীখিনি মোৰ এইটো কাৰণে ভাল লাগিছে যে তেওঁলোকে ইমান কৰ্মব্যস্ততাৰ মাজতো যে তেওঁলোকে আমাৰ মাজলৈ অভিভাৱকসকলে লৈ আহিছে আৰু খুব সুন্দৰকৈ অনুষ্ঠানটি হৈছে বুলি মই ভাবোঁ কাৰণ কেলৈ ল'ৰা ছোৱালীখিনিও যথেষ্ট কষ্ট কৰিছে আৰু তাৰ লগে লগে অভিভাৱকসকলেও কষ্ট কৰিছে হয় ইয়াৰ এক সুন্দৰ পৰিৱেশে ব্যৱস্থা কৰিছে সুন্দৰ পৰিৱেশ বিহু ইয়াত ইয়াত কৰ্মশালা অনুষ্ঠিত কৰা হৈছে 7দিনীয়াকৈ সাংস্কৃতিক বৰভেটি অসমৰ উদ্যোগত ইয়াত অনুষ্ঠিত কৰা হৈছে
ইয়াত সুন্দর পরিবেশ, শিবসাগর বোর্ডিং সেন্টার এই দৃশ্য।